हरे कृष्णा अरे दादा इधर पिकअप कम आस नहीं आप तुझे ऐसे दिल हो स्टार দলন বহুদিন আগৰ পৰা বিয়া হৈ আছে মানুহ সজা কৰি আছে বহুত কষ্ট কৰি বানপানী আহিলে চৰকাৰী মানুহবিলাক আহি চাই কিন্তু মিউনিচিপালিটিৰ পৰা কৈ আছে এইটো এষ্টিমেট হৈছে সোনকালে হ'ব সোনকালে হ'ব এতিয়ালৈকে হোৱা নাই আজি বানপানী এনেকুৱা অৱস্থা হ'ল এতিয়া ইফালে এটা ব্ৰিজ আছিল সেইটোতো ভাঙি গ'ল আৰু এইটো ভাঙিব যেন পাইছোঁ এতিয়া অলপতে ভাঙিব যেন পাইছোঁ এতিয়া প্ৰশাসন মানে আহিছিল এনে টাউন কমিটিৰ মানুহ আহিছে আহি চালে চালে আৰু এইটো এষ্টিমেট হৈছে বুলি বনাব বুলি কৈ আছে এনেকৈ শুনি আছোঁ কিন্তু পাব্লিকতো বহুত অসুবিধা হৈ আছে অহা যোৱাৰ কাৰণে চৰকাৰক আপুনি কি ক'ব এতিয়া চৰকাৰক অনুৰোধ জনাওঁ যাতে পাব্লিকৰ হৈ কামটো কৰি দিয়ে সোনকালে মানুহৰ উপকাৰৰ কাৰণে মানুহৰ বিপদ হোৱাৰ উদ্ধাৰৰ কাৰণে আমি এইটোৱে অনুৰোধ জনালোঁ যাতে সোনকালে ব্ৰিজটো বনাই দিয়ে আৰু সময় নালাগে গেছে আর এত ধরে মিন হরে কৃষ্ণ আরে হ্যাঁ দাদা এদের পিক আপ কম আছে নাকি আপনি এই যে দিল স্টার্ট